এই মুহূৰ্তত আমাৰ মাজলৈ ওলাই আহিছে দুটাকৈ বিগ ব্ৰেকিং নিউজ। চতিয়া সমষ্টিত জয়ৰ দিশে বিজেপি প্ৰাৰ্থী। 15 ৰাউণ্ডৰ গণনাৰ অন্তত বিজেপি প্ৰাৰ্থী পদ্ম হাজৰিকা নিকটতম প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী পানেশ্বৰ বসুমতাৰীতকৈ 21,329টা ভোটত আগবাঢ়ি আছে। সমষ্টিটোত মুঠ গণনাৰ ৰাউণ্ড 20। বৰ্তমান গণনা চলি আছে 16 ৰাউণ্ডৰ, যিহেতু আৰু 4 ৰাউণ্ডহে গণনা কৰিবলৈ বাকী। তেনেস্থলত প্ৰাৰ্থীগৰাকীৰ জয়লাভ এক প্ৰকাৰৰ নিশ্চিত। তিনিচুকীয়াৰ বিজেপি প্ৰাৰ্থী সঞ্জয় কিষাণৰো বিজয় প্ৰায় নিশ্চিত। ব্যৱধান পাৰ কৰা কঠিন। তিনিচুকীয়াৰ বিজেপি প্ৰাৰ্থী সঞ্জয় কিষাণৰো বিজয় প্ৰায় নিশ্চিত। 40,136টা ভোটত অগ্ৰগতি বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ। এই মুহূৰ্তত আমাৰ মাজলৈ আহিছে কেইবাটাও বিগ ব্ৰেকিং নিউজ। বকুত জয়ৰ দিশে কংগ্ৰেছৰ নন্দিতা দাস। বকুত এতিয়া জয়ৰ দিশে কংগ্ৰেছৰ নন্দিতা দাসে 66,559টা ভোটত আগবাঢ়ি আছে মহিলা প্ৰাৰ্থীগৰাকী। আৰু 6টা ৰাউণ্ড এতিয়ালৈ বাকী আছে। জয়ৰ দিশত এতিয়া ৰেণুপমা ৰাজখোৱা। 2021 বিধানসভা সমষ্টিৰ নিশ্চিত জয়ৰ দিশত প্ৰথমগৰাকী মহিলা প্ৰাৰ্থী। টিয়ক সমষ্টিত নিশ্চিত জয়ৰ দিশত অসম গণ পৰিষদৰ ৰেণুপমা ৰাজখোৱা। অতুল বৰাৰ জয় নিশ্চিত। 43,146 ভোটত বোকাখাট সমষ্টিত আগবাঢ়িছে অগপৰ প্ৰাৰ্থী অতুল বৰা। জয় প্ৰায় নিশ্চিত অসম গণ পৰিষদৰ সভাপতিগৰাকীৰ। জয়ৰ দিশে এতিয়া ৰূপজ্যোতি কুৰ্মী। 101 নং মৰিয়নি বিধানসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীৰ জয়। 3,336টা ভোটত জয় লাভ কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে। ৰূপজ্যোতি কুৰ্মীয়ে লাভ কৰিছে 46,878। আনহাতে বিজেপি প্ৰাৰ্থী ৰমণী তাঁতীয়ে লাভ কৰিছে 43,514টা ভোটত।